নমস্কাৰ আজি মোৰ হাতত আহিছে এটা সাউণ্ড হোম থিয়েটাৰৰ সাউণ্ডৰ প্ৰব্লেম যেটোত অকল হুমিং কৰি থাকে এই সাউণ্ড মই পিছ সাইডটো খুলি থৈ দিছোঁ যাতে ভিডিওটো আমাৰ বহুত বেছি দীঘল নহয় ইয়াৰ এই মোৰ এইটো আইসি এইফালৰ পৰা আপোনাৰ লেফট সাইডৰ পৰা প্ৰথম আইসিটো আমাৰ ফল্ট ওলাইছে সেইটো আইসি মই চেঞ্জ কৰি দিম এতিয়া অলপ টাইম চলিলেতো কাৰেণ্টটো দি আছিল বহুত গৰম হৈ আছে যেটো আমাৰ যিখন হিটচিংখন বহুত গৰম হৈ আছে মই কাৰণে কাপোৰেৰে ধৰি লৈছোঁ আমাৰ 4.1 হেৰি চেনেলৰ হোম থিয়েটাৰ ইয়াত আইসি লাগিছে 2030 আইসিৰ মডেল নাম্বাৰ 2030 আইসি লাগিছে যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আইসিটো ঠেংকেইখন মই ব্ৰাছৰ সহায়ত চাফা কৰি আছোঁ ব্ৰাছ কৰি যাতে লেতেৰা ফুটাটো হেৰি হৈ নাযায় ড্ৰাই চল্ট নহয় পিছত যাতে মোৰ অসুবিধা নহয় আৰু আইসিটো ওলাই লৈ লগোৱাত একেলগে চাফা কৰি যাই আছোঁ খালি কি ধৰতো চাব আইসিটো গৰম হৈ থাকেতো এইফালেদি আইৰনেদি যেহেতু আমাৰ হেৰি কৰি থকা যায় চল্ডাৰিংবিলাক চাইড কৰি থকা যায় তেতিয়া সেইকাৰণে এইফালে আইসিটো হিট হৈ যায় হাতেৰে লাৰোতে অলপমান সাৱধান হৈ পেলাই লাৰিলে হ'ল 2030 মোৰ তাত ভালেকেইটা 2030 আছে 2050 আছে সেইকাৰণে আইচিবিলাক মই চাই ল'ব লগা হৈছে ভিডিওটো শেষলৈ চাব ষ্টেপ বাই ষ্টেপ মই কি হিচাপত কেনেকৈ কি কৰি আছোঁ দেখাই দিম
আইচি টেংকিখন জ্বালাই কৰি দি আছোঁ ৰাঙেদি আৰু 2-3টামান কিবা ট্ৰেক ছিঙি গৈছে সেইটা মই জাম্পাৰ মাৰি দিম তাৰৰ সহায়ত ট্ৰেক কেইটা মই তাৰৰ সহায়ত জাম্পাৰ কৰি দি আছোঁ আমাৰ আইচিটো সোল্ডাৰিং কৰা হৈ গ'ল এতিয়া আমি স্পিকাৰৰ সহায়ত কানেক্ট চেক কৰি চাম স্পিকাৰৰ সহায়ত আমি আইচি দুটা আইচি চেক কৰি চাম সাউন্ড সিস্টেম আৰু যেটো হামিংটো নাই কমপ্লিট হেৰি গৈছে আপোনাৰ যেটো আইচি আছিল 2030 সেই আইচিটো আপোনাৰ শৰ্ট আছিল সেই শৰ্ট থকাৰ ফলত এই প্ৰবলেমটো হৈ আছে এসক মই স্পিকাৰৰ পিছলা কানেকশ্যনত লগাই দিছোঁ দুইটা আইচি পইণ্ট